ইয়াৰ গপশ্যপ 94.3 FM-ৰ আজি দেওবৰীয়া অনুভৱৰ পৃষ্ঠালৈ মই মেঘা গপশ্যপ 94.3 FM-ৰ জৰিয়তে আকৌ এবাৰ আপোনাৰ কাষত ৰলোহি। শুনি আছে ইয়াৰ গপশ্যপ 94.3 FM, প্ৰাউড টু বি লোকেল। শীতে কোঙা কৰা দিনবোৰ জুই একুৰা ধৰি চাৰিওকাষে বহি পুৱা গধূলিবোৰ পাৰ কৰা দিনবোৰ আজৰি আনি আজিৰ অনুভৱৰ পৃষ্ঠা মেলি লৈছো। আপোনাৰ অনুভৱবোৰ জীপাল কৰাৰ মানসেৰে আজিৰ এই প্ৰচেষ্টা। তেন্তে আহকচোন আজিৰ এই অনুভৱৰ পৃষ্ঠা মেলি লোৱাৰ আগতে শুনি লওক কেইটামান সমতুল। গপশ্যপ 94.3 FM যি হৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটোৰ একমাত্ৰ স্থানীয় হিট মিউজিক ষ্টেচন আৰু মই মিঘাই আজি ইয়াৰ গপশ্যপ 94.3 FM-ৰ ষ্টুডিঅ'ৰ মজিয়াতে এনেদৰে শীতৰ নিশাটিত ৰৈছো আপোনাৰ কাষত মাথো অনুভৱৰ পৃষ্ঠাৰ পৰা এটি নতুন অনুভৱ জীপাল কৰাৰ মানসেৰে। কানিমণি পুৱাতেই ঘৰৰ চোতালৰ মূৰত জুই কৰা ধৰি দিনটো আৰম্ভ হয়। এটা পাত্ৰত পানী গৰম কৰি কৰি আইতাৰ কণ্ঠ নিগৰি লৰালিতে আমাৰ পুৱাবোৰ নিতৌ উমাল হয়। জাৰৰ পুৱাবোৰ আইতা নহলে উমাল হোৱাই নাছিল যেন এনেকুৱাই অনুভৱ হৈছিল। তেন্তে আইতা বুলি কোৱাৰ লগে লগে এই সময়ত আইতা শুৰি আৰু একো কথা নোকোৱাকৈ এই ধুনীয়া গানটো মাথো আপোনাৰ বাবে। চুচৰি বাগৰি লুকা ভাবো দৰা কইনা আৰু কত খেল আছে খেলি সৰু দৰা ছোৱালী আছে খেলি। গাঁৱৰ আহিন, গাঁৱৰ আঘোণ, গাঁৱৰ ফাগুন, সকলোৰে থাকে নিজা নিজা গাথা, সকলোবোৰ সাক্ষী মাথো পুৱা গধূলিবোৰ। আৰম্ভ হওক নতুবা শেষ হওক পুৱা আৰু গধূলিৰ কোলাতেই, নিশাবোৰ সুকীয়া, নিশাবোৰ নিজেই এক নিতাল গাথা। শীতৰে নিশাত ইয়াৰ ঋতিকাপশ্যপ 94.3 FM-ৰ ষ্টুডিঅ' মজিয়াত মই নিশা আপোনাৰ সৈতে একেলগে এনেদৰে অনুভৱবোৰ জীপাল কৰাৰ মানসেৰে লৈ গৈছো আকৌ এই গীত। কুন্দেলি তৰাশৰে ৰ'দ ওলালে ভনিতি চকু চাতে মাৰি ধৰে, তুমি ওলালে মোৰে কোন যোন বেলি তৰাশৰে কিনো ৰূপে সজালে তোমাক কোনে উনে দেখা জনে, কিনো ৰূপে সজালে তোমাক কোনে উনে দেখা জনে, ৰ'দ ওলালে ভনিতি চকু চাতে মাৰি ধৰে, তুমি ওলালে মোৰে কোন যোন বেলি তৰা কৰে, কিনো ৰূপে সজালে তোমাক কোনে উনে দেখা জনে, কিনো ৰূপে সজালে তোমাক। কেতিয়াবা ধাৰণা হয় গাঁওবোৰ শেষ হৈ গ'লে দিন ৰাতি পুৱা গধূলিবোৰ নোহোৱা হৈ যাব নেকি,
এখনি আছে ৰিটি কাপশ্যপ 94.3 এফএম প্ৰাউড টু বি লোকেল আৰু মই মেঘা আজিৰ অনুভৱৰ পৃষ্ঠালৈ এই দেওবৰীয়া নিশাটিত এনেদৰে গপশ্যপ 94.3 এফএমৰ ষ্টুডিঅত গাঁওবোৰ গাঁও হৈ থাকিবলৈ দিয়কচোন আপোনাৰ মোৰ মুক্ত আকাশখন তাতে বাচি থাকিব ভাল লগা পলবোৰ তেতিয়াহে বাচি থাকিব হয়তো ৰচিবও পাৰিব আজিৰ অনুভৱবোৰ আৱেগিক কৰি পেলাইছে হেৰুৱাৰ ভয় এটাই দোলা দি আছে মনৰ ভিতৰত সকলোৰে জীৱনবোৰ গাঁওবোৰৰ দৰে নিভাঁজ হওক সৰল হওক সেয়াই কামনা কৰিছোঁ পুনৰ অহা সপ্তাহত আন এটা পৃষ্ঠাৰে আপোনাৰ অনুভৱবোৰ জীপাল কৰাৰ মানসেৰে ঠিক একেই সময়তে আহিম মই মেঘা আজিলৈ তেন্তে সামৰিছোঁ ইমানতে শুভৰাত্ৰি ফালে গুজৰি গুমৰি আহিলে বান উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন পলকতে উটি গৈ গোহালিৰে গৰুহান পলকতি উটিয়ে মোক কৰিলে কঙাল ও হি গাঁওখন সুখৰে ঘৰখন কেওফালে গুজৰি গুমৰি আহিলে বান উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন পলকতে উটি গৈ গোহালিৰে গৰুহাল পলকতি উটি